বন্ধন বেংকে আনিছে আশাৰ খবৰ। বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বী বন্ধনৰ পৰা লৈ কিনে বহুতে উপকৃত হৈছে। মই মানে ব্যৱসায় লৈ প্ৰথম লৈছিলো দহ হাজাৰ টকাৰ পৰা আৰম্ভ কৰিছো। তাৰপৰা লৈ পিনি দোকান চোকান ঠিক কৰি দোকান চোকান মাল চাল ভৰালো আৰু ভৰাই পিনি এতিয়া মই ঠিকে চলি আছে। যি সময়ত ক্ষুদ্ৰ ব্যৱসায়ীসকলে ঋণ বিচাৰি হাবাথুৰি খাবলগীয়া হৈছে, তেনে সময়তে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে আশাৰ ৰেঙনি কঢ়িয়াই আনিছে বন্ধন বেংকে। ক্ষুদ্ৰ ব্যৱসায়ীসকলক ঋণ প্ৰদান কৰি স্বাৱলম্বী হ'বলৈ সুবিধা কৰিছে বন্ধন বেংকৰ বৰপথাৰ শাখাই। বৰপথাৰ নগৰৰ ৯ নং ৱাৰ্ডৰ শিংমাৰী অঞ্চলৰ পদ্মিনী গগৈ পল আৰু অম্বৰীশ পল নামৰ স্বামী স্ত্ৰীয়ে গেলামালৰ দোকান দি স্বাৱলম্বী হৈছে। মইতো ২০১০ চনৰ পৰাই লৈছো, এতিয়াতো আপোনাৰ ২০২৪ চনে হ'ল। এতিয়া মানে বন্ধনৰ পৰা ক'বলৈ গ'লে মই বহুতেই উপকৃত, যিহেতু মই ১০ হাজাৰ টকা লৈ কিনে বিজনেছ আৰম্ভ কৰা আজি ইমানখিনি পৰ্যায় যে পাইছো, মানে বন্ধনৰ পৰাই পাইছো বুলি ক'ব লাগিব। আৰু বন্ধনৰ পৰা মই যথেষ্ট উপকৃত হৈছো, মই ল'ৰা ছোৱালীক পঢ়াইও আছো। গেলামালৰ উপৰিও কম্পিউটাৰৰ কাম, জেৰক্স আদিৰো ব্যৱসায় সুন্দৰকৈ আগুৱাই নিছে পদ্মিনী আৰু অম্বৰীশ বলে। এইখন দোকানৰ পৰাই বছৰি ২০ লাখ টকা পৰ্যন্ত বিক্ৰী কৰিবলৈ সক্ষম হৈছে। অনাগত দিনত বন্ধন বেংকে এইদৰে সহায় কৰি থাকিলে আৰু অধিক লোন লৈ ডাঙৰকৈ দোকান খুলিবলৈ আগ্ৰহী দম্পতীহাল বন্ধনৰ পৰা উপকৃত হৈ মই দুটা ঘৰ ভাড়াও বনাই কিনে ভাড়া দি আছো বুলি ক'ব পাৰিম। মানে যথেষ্ট উপকৃত হৈছো বন্ধনত, মানে সেইকাৰণে মই বন্ধনৰ কৰ্তৃপক্ষক মানে ধন্যবাদো জনাইছো। শিংমাৰী অঞ্চলৰ আন এগৰাকী মহিলা পৰি বড়ো বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। পৰি বড়োৱে প্ৰথমতে ১০ হাজাৰ টকাৰ ঋণ লৈ এইখন দোকান আৰম্ভ কৰিছিল। কছমেটিক, শীতল পানী, পাণ তামোলৰ দোকানেৰে নিজৰ দুজনীয়া পৰিয়ালটো সুন্দৰকৈ চলাই নিয়াৰ লগতে সময়মতে ঋণৰ কিস্তি পৰিশোধ কৰি আছে পৰিয়ে। কম বয়সতে স্বামীহাৰা হোৱা পৰিয়ে বন্ধন বেংকৰ সহায়তে নিজে স্বাৱলম্বী হৈ সন্তানটোক সুন্দৰকৈ পঢ়াই শুনাই ডাঙৰ মানুহ কৰাৰ মন। পৰি বড়োৱে কয় যে যি সময়ত বৃহৎ বেংকসমূহে ক্ষুদ্ৰ ব্যৱসায়ীসকলক নানা অজুহাতত ঋণ দিয়াৰ পৰা বঞ্চিত হৈ আছে, তেনে সময়তে বন্ধন বেংকৰ এনে পদক্ষেপৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে। তদুপৰি অনাগত দিনত বন্ধন বেংকৰ অধিক পৰিমাণৰ ঋণ লৈ নিজৰ ব্যৱসায়ত আৰু নতুন সংযোজন কৰিব বুলিও আশা প্ৰকাশ কৰিছে। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল ২৮ এপত। ২৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই ২৮ এপ।